Hello guys, apnaloka khobor kene akha koru apnaloka khokole mongole kukhole ase amaru bhal moi ki kobola hi jana acha welcome back my youtube channel mulya nokhomil osimolai ओके फ्रेंड्स मय केका मय आमी जे शिलंग और माने विभिन्न ठाइत मेघालय शिलंग गुले कले भूलबो मेघालय विभिन्न ठाइत जे पडिबोले गयसिलु ते मय ऑटोमेटिक मय सीरियली भाबे सीरियल बुली नक माजा माजा मय एके लेटरिए मय भ्रमण माने टूर करा भिडियो ब्लॉग दि आसु विभिन्न ठाइत जत जत गयसु मय जेनेके मो नॉलेज जति जिखिनि पारो हेखिनि माने कैप्चर करी मय दि आसु তো এতিয়া আপোনালোক দেখাই আছো মই অলরেডি এটা ভিডিও এখন যিখন ঠাইত মই আমি আছো কেফে চেরাপুঞ্জিত সেইটো তো ভিডিও মই পোস্ট করা হয়েছে অলরেডি তো আকৌ এইটো করে আছো আপোনালোকে চাব কেনেকুৱা লাগিলে জনাব কমেন্ট করে মোৰ ভাল লগা কেইখনমান মানে ভাল লগা বুলি ক'লে ভুল হ'ব মই সবেই ভাল পাওঁ ক্লিক মানে স্নেপ তুলিছিলোঁ তাতে নিজের মোবাইলে হক বেলেগ যি হোক তুলিছিল তার ভিতর কেখানমান দিছো এনে মোর সব ভাল লগা যিমান স্নেপ তুলিছে না বহুত ভাল লগা তার ভিতর মই ইয়াতে কেখানমান দিলু আপনাদের কথা দেখাবর কারণে যান আপনাদের সব ওকে বাই মোর মনে হয় ফটোগ্রাফিত বহুত ইন্টারেস্ট আর মোর মোর বুয়ারি মোর সরু লড়া মোর বুয়ারি ধুনু তেওঁলোকেও বাবার কথা মই কব নোৱাৰো ফিটার পিছত কব অ মই নাজানো নেকি ফটোত স্নেপ তুলিবলৈ এনেকৈহে কব ন তাৰ কথাও কৈছে সকলোৱে মানে স্নেপ ভালেই তোলে ভালেই খিচে ভালেই তোলে মোৰো কিন্তু বেয়া নহয় ময়ো ভালেই উঠাওঁ ভিডিঅ' হওক ফটো হওক ময়ো ভালেই উঠাওঁ আৰু এইটো খুব ইণ্টাৰেষ্টিং এইটো বিষয় ল'ৰাহঁতক কৈয়ে কৈছিলোঁ যে তোমাক এইটো মোক বেছিটো দীঘলীয়া নহয় ছমাহতে শিকিব পাৰি অনলাইন শিকিব পাৰিবা এনেকৈ ওচৰত থাকে ন এইবিলাক পঢ়াৰ মাজতে এইবিলাক শিকিব পাৰিতো হয়নে নহয় কৰিবনে নাই বিচে কি চাই আছে কিবা ভুল ভাল হ'লে দেখুৱাই দিব আৰু ভুলটো হ'বই পাৰে দেখোন আৰু নিজে নিজে যেতিয়া বাৰে বাৰে ৰিপিট কৰি চাই থাকোঁ তেতিয়া এনেও ভুলবিলাক চকুত পৰেয়ে হয়নে নহয় মই তেনেকৈও চেষ্টা কৰোঁ ঠিক কৰিবৰ কাৰণে মোৰ সেই ভইচটো লাহে লাহে কমি যায় কেতিয়াবা মানে ইমান কথা কোৱাত মজগুল হৈ যাওঁ ভইচ দিবলৈ মই পাহৰিয়ে যাওঁতে মই জোৰকৈ দিয়া নাই বা বেছি জোৰ হৈ আছে এইবিলাক পাহৰিয়ে থাকোঁ ঠিক আছে থৈছোঁ বাই আপোনালোকৰ চাওক মোৰ ভিডিঅ'টো পিছত সেইবিলাক নামবিলাক এদিন যেন ঘূৰিব মতে দিলীপ দাঁত পাইছিলোঁ বাবাৰ লগত আহোঁতে বাইদেউ
মোর কারণে আর একটা লইছো এটু ললু আর এনেকা সেনাডাল ললু কম বাই বাই নমস্তে আহিছ দে এখন দোকানত সোমালো এয়া অকমান বস্তু কিনিলো খাসি সকলে বাই ভনী কং বুলি বুলি কয় বুলি মানে তেওঁ এনেকে কলে মোক কং কং বুলি কয় বাই ভনী সকলক এতিয়া চাব দে আমি যে য'ত আছোঁ আৰু কেফে চেৰাপতিৰ তাত এন্ট্ৰেঞ্চটো চাব অতি অপূৰ্ব মানে কি ক'ম আপোনালোকে চাব খালি চাওক মানে কি ক'ম অপূৰ্ব যাক কয় ইয়াৰ ওপৰত আৰু ভাষা নাই সৌন্দৰ্যৰ ইয়াৰ ওপৰত তুলনা নাই এয়া এয়া আমি সোমালোঁ এয়া আমি এণ্ট্ৰি কৰিলোঁ এতিয়া কাফি চেৰাপঞ্জীত আমি য'ত আছোঁ এইটো চাওকচোন সোমোৱা এণ্ট্ৰেঞ্চটো চাওক মই এতিয়া মাত মই ভইচটো ইয়াতে বন্ধ কৰি দিছিলোঁ মানে আপোনালোকক ইয়াৰ সৌন্দৰ্যটো উপভোগ যাতে সম্পূৰ্ণভাৱে কৰে মানে মোৰ নিজৰে মাতেই বন্ধ হৈ গৈছে একচুৱেলি এতিয়া চাওক অপূৰ্ব হয়নে নহয় বাৰু কওকচোন এয়া এয়া আমি যিটো কেণ্টিং বুলি কয় কেফে বুলি কয় এয়া কেফে মই দিনত দেখাইছোঁ ৰাতিপুৱা এতিয়া ৰাতিৰ ভিউটো চাওক এয়া সন্মুখৰ পৰা চাওক কেফে য'ত আমি ডিনাৰ লাঞ্চ কৰোঁ এয়া এতিয়া আমি ৰুমৰ ফালে গৈ আছোঁ আমি থকা কটেজটোৰ ফালে গৈ আছোঁ ইয়াৰ বহুত শান্তিপ্ৰিয় ঠাই দেই খাচী ভাই মানে খাচীসকল বহুত শান্তিপ্ৰিয় হয় তেওঁলোক চব ভিতৰত সোমাই এণ্ট্ৰেঞ্চ আমি য'ত আছোঁ এই ৰুমটোলৈ আমি আহিলোঁ মোৰ বেটা বহুসকলে চবে ইয়াতে পাৰ্টি কৰি আছে এনজয় কৰি আছে মাংস বনাই আছে ময়ো আছোঁ লগতে এনজয় কৰি আছোঁ চব পানীটো ওলাই যাব পানী ওলাব তাৰপিছত পানী ওলাই দিলে ওলাব এইবুলি কি বনাই আছে সদায় সদায় তুমি আজি মেইন চেফটো ইনজিয়ৰ হোৱাৰ কাৰণে মৰ্ণিঙত আমি ইয়াতে কেণ্টিংখনলৈ আহিছোঁ সকলোৱে ব্ৰেকফাষ্ট কৰিবলৈ ব্ৰেকফাষ্টটো অৱশ্যে ফ্ৰী আছিলে ইয়াৰ ফালৰ পৰা ৰিজৰ্টৰ ফালৰ পৰা ফ্ৰী আছিলে তেওঁলোকে ব্ৰেকফাষ্টত দিছে আলু পৰাঠা তাৰপিছত ব্ৰেড বাটাৰ মানে যোনে যিটো খায় ইয়াৰ ভিতৰত দিছে সকলো আনি আৰু সেয়া পনীৰৰ টিক্কা এইবিলাকো দিছে মানে কিছুমানে আকৌ এইটো ভাল পায় জুচ বিচাৰিছে কৈছে মানে আকৌ আমিয়ে মই আকৌ আলুৰ পৰাঠা ভাল নাপায় মোৰ সিহঁত বহু ভাল নাপায় বোৱাৰীও ভাল নাপায় এতিয়া আৰু খাইছে কণী আকৌ মাজতে অৰ্ডাৰ দিলে কণী মামলেট লাগে কণী মামলেট কৰিও দিলে তেওঁলোকে চব এইবিলাক ফ্ৰী কিন্তু কেণ্টিংখনৰ পৰা ব্ৰেকফাষ্ট কৰি ওলাইয়ে মই এইবিলাক মানে ভিডিঅ'বিলাক কৰি ল'লোঁ মানে এয়া ফুলৰ গছ ফুল থোৱা কেনেকৈ কেনেকুৱা ডিজাইনত থৈছে মানে গছবিলাক অঁ যাৰ গাৰ্ডেন গাৰ্ডেনত মানে গাৰ্ডেনিঙত কি গাৰ্ডেনিঙত ইণ্টাৰেষ্ট আছে তেওঁলোকে ভাল পাব আৰু আমাৰ মাইকী মানুহৰ বেছি থাকেই আৰু ইণ্টাৰেষ্ট এইবিলাকত
এবলা অকমান আবাস লওয়া ভাল আর মানে এইবিল চাই ঘর কেনেকে গার্ডেনখন করিম তো এটা হেৰি পায় আর তো আপনার দেখাইছো মানে কেন্টিনখনের লগতে লাগি আছে এখানে মানে এইবিল উঠাইছো গছবিল সব কিন্তু কি ধরনের সজাইছে আর রব অকমান দেখা পাব এটা টাবত মানে এই টাবটাত মানে কেটামান ভেকুলি মানে সঁচা ভেকুলি নহয় মানে জাস্ট ডল ভেকুলি এনেকৈ সজাই থৈছে এইটো এটা কিন্তু ইণ্টেৰিয়ৰ নহয় আউটছাইড টেকআউট বুলি ক'ব পাৰি আমাৰ গাৰ্ডেনত এইবিলাক সজাব পাৰি মই কিন্তু ওপৰৰ চাদৰ ওপৰত এনেকৈ সজাই থৈছোঁ কিবা কিবি বস্তু ভাল লাগে মোক তো বলক মই আমি ৰুমলৈ গৈ আছোঁ গুড মৰ্ণিং এতিয়া কোনখিনি চৌপৰাটো পাৰ হৈ আহিলোঁ এতিয়া কোন ঠাইখিনিৰ নাম নাজানো মুঠতে আমি এই ৰিজৰ্টতে আছোঁ যোৱাকালিৰ পৰা এইটো কলা কুকুৰটো দেখিছেনে এইটো কি কৰিলে কালি আমাৰ ল'ৰাকেইটাই হেৰি বাহিৰতে মাংস বনাই খাইছিলে ন তো মাংস বনাই খাওঁতে ৰাতিলৈকে গোটেই এনজয় কৰি আছে কথা চথা চবে আড্ডা মাৰি আছে মই ঘৰত গৈ ৰুমত গৈ শুই থাকিলোঁ খাই মেলি সিহঁতে কথা পাতি আছে এই মাটিতে কেৰাহীটো থৈছিলে কোন সময়ত আহি সেই যে কলা কুকুৰটো এইটো লোকেল কুকুৰ হয় আমাৰ মোৰ আমাৰ কুকুৰকেইটাৰ লগত মানে আমাৰ ডগীকেইটাৰ লগত তাৰ ফ্ৰেণ্ডছ হৈছে লোকেল হয় কোন সময় এতিয়া তাৰ নাম দিছে মাংস জোৰ আৰু তাক আমাৰ ল'ৰাকেইটাৰ নাম দিছে কালেশ্বৰ কালেশ্বৰ গোটেই মাংসখিনি খালে কিন্তু তাই আমাৰ সিহঁতে মাংস খাই উঠিছে এপোৱামান আছিলে আৰু কেৰাহীটোত কালেশ্বৰ অ কালেশ্বৰ অ কালেশ্বৰ বহুত মাংস খালি কালি ৰ মই সেই কেণ্টিনখনৰ পৰা এখন ৰুটি লৈ আনিছোঁ সিহঁতকো দিওঁ ইহঁতকো দিওঁ কালেশ্বৰকো দিওঁ আ কালেশ্বৰ তোমাকো দিছে দিওঁ ৰবা দুনৈ খুৱাই আছে ডগীকেইটাক কণী মামলেট লৈ আহিছে আনি এতিয়া সিহঁতক খুৱাই আছে দেখিছে কেনেকৈ খাইছে ধুনীয়া ৰাতিপুৱা হেল্ল' ভিউয়ার্স আমি এই অতি মনোরম ধুনীয়া সব বিউটিফুল মানে কেফে চেরাপুঞ্জি কেফেখনত আমি ওয়ান নাইট এন্ড টু ডেজ থাকিলো তো আজি আমি চেক আউট করিম অল্প পিছতে তো চেক আউট করবলে অল্প টাইম আছে কারণে মই ঝুলনাখনতে জুলি আছো তো আপনাদের কেনকা লাগিলে জনাব তো এখন যুদ্ধ আছে আপনার দেখাবলৈ আমার ডগী আর কালেশ্বরের সেইটো দেখাম ফ্রেন্ডস মই ওয়ান বাই ওয়ান মই মেঘালয় ট্যুরটো দেখাই আছো হেল্ল' ফ্রেন্ডস ইয়াতে মই ভিডিওটো ফিনিশ কৰিছো নেক্সট ভিডিওলৈ আপোনালোকলৈ ওয়েলকাম থাকিল আর এটাও শেষ হওয়া নাই মই জাস্ট এতিয়া আমি চেক আউট করিম সেইখিনিও আমি দেখাম নেক্সট ভিডিওত ওকে বাই হেলো দোস্ত হিন্দি বোলনে কে লিয়ে মে কোশিশ করুগি নেক্সট মে হিন্দি না